নমস্কাৰ ক্লাস নাইনৰ সকলো ছাত্ৰ-ছাত্ৰীক আমাৰ গেম এডুকেশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো লৈ আহিছোঁ তোমালোকৰ ইলেক্টিভ ছাবজেক্ট ভূগোলৰ দ্বিতীয় অধ্যায় মানৱ ভূগোল অৰ্থাৎ পৃথিৱীৰ মানুহ এই পাঠটিৰ পৰা তোমালোকৰ সহায়ক হোৱাকৈ কিছু শ্বৰ্ট কুৱেশ্যন এনচাৰ বাছি দিছোঁ গতিকে তোমালোকে ভিডিঅ'টো মন দি শেষৰলৈকে চাই যাবা আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'বা যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা তেন্তে আহা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ আজি ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে মানৱ ভূগোল কাক বোলে উত্তৰ ভূগোলৰ যি বিভাগত প্ৰাকৃতিক পৰিৱেশৰ লগত থকা মানুহৰ সম্পৰ্ক আৰু ইয়াৰ ফলত মানুহে সৃষ্টি কৰা মানৱ পৰিৱেশৰ বিষয়ে স্থান কাল সাপেক্ষে অধ্যয়ন কৰা হয় তাকে বহলভাৱে মানৱ ভূগোল বোলে নেক্সট কুৱেশ্যনটো হৈছে মানুহক প্ৰধানকৈ কেইটা মানৱ জাতিত বিভক্ত কৰা হৈছে আৰু কি কি উত্তৰ তিনিটা মানৱ জাতিত বিভক্ত কৰা হৈছে সেইকেইটা হৈছে ককেচীয় নিগ্ৰইড আৰু মংগোলীয় নেক্সট কুৱেশ্যন মানৱ জাতি বা মানৱ গোষ্ঠী কাক বোলে উত্তৰ প্ৰায় একে দৈহিক গঠন আৰু ছালৰ ৰং বিশিষ্ট একেথোপ মানুহে যেতিয়া সাধাৰণ জন্ম প্ৰক্ৰিয়াৰ জৰিয়তে বংশানুক্ৰমে বিভিন্ন বৈশিষ্ট্য কঢ়িয়াই তাকে মানৱ জাতি বা মানৱ গোষ্ঠী বোলা হয় নেক্সট কুৱেশ্যনটো হৈছে মানৱ ভূগোলৰ প্ৰধান শাখাবোৰ কি কি উত্তৰ মানৱ ভূগোলৰ প্ৰধান শাখাবোৰ হৈছে বসতি ভূগোল সমাজ ভূগোল অৰ্থনৈতিক ভূগোল সাংস্কৃতিক ভূগোল ৰাজনৈতিক ভূগোল নগৰীয় ভূগোল জনসংখ্যা ভূগোল স্বাস্থ্য ভূগোল ঐতিহাসিক ভূগোল আঞ্চলিক উন্নয়ন আৰু পৰিকল্পনা ভূগোল নেক্সট কুৱেশ্যনটো হৈছে কি কি ভিত্তিত মানৱ জাতিক বিভাজন কৰা হয় উত্তৰ পৃথিৱীত বাস কৰা মানুহৰ শ্ৰেণীগতভাৱে ছালৰ ৰং আৰু কিছুমান বিশেষ দৈহিক গঠন যেনে চুলিৰ ধৰণ উচ্চতা নাক আৰু মুখৰ গঠন পাৰ্থক্য দেখা যায় নেক্সট কুৱেশ্যন ইউৰোপীয় নৰ্ডিকসকল কোন গোষ্ঠীৰ উত্তৰ ইউৰোপীয় নৰ্ডিকসকল ককেচীয় গোষ্ঠীৰ নেক্সট কুৱেশ্যনটো হৈছে ককেচীয় গোষ্ঠীৰ লোকসকলৰ বৰণ কেনেকুৱা উত্তৰ ককেচীয় গোষ্ঠীৰ লোকসকলৰ দেহৰ ছালৰ বৰণ ইউৰোপীয়সকলৰ মাজত অতি বগা আৰু ভাৰতীয় তথা দক্ষিণ পশ্চিম এছিয়াৰ লোকৰ ক্ষেত্ৰত বাদামী ৰঙৰ নেক্সট কুৱেশ্যন নিগ্ৰইড গোষ্ঠীৰ লোকসকল প্ৰধানকৈ কোন কোন ঠাইত বাস কৰে উত্তৰ আফ্ৰিকা মহাদেশ এছিয়া মহাদেশৰ দক্ষিণ ভাৰত আৰু শ্ৰীলংকা দক্ষিণ পূব এছিয়াৰ কিছু অংশ আৰু উচেনিয়া মহাদেশৰ কিছু ঠাইত বাস কৰে নেক্সট কুৱেশ্যনটো হৈছে নিগ্ৰইড গোষ্ঠীৰ লোকসকলৰ দেহৰ আৰু চুলিৰ বৰণ কেনেকুৱা উত্তৰ দেহৰ ছাল প্ৰধানকৈ ক'লা বা বাদামী কোলা বৰণৰ চুলিবোৰ কেঁকুৰা আৰু নাকটো বহল আৰু চেপেটা নেক্সট কুৱেশ্যন মংগোলীয় গোষ্ঠীৰ লোকসকল প্ৰধানকৈ কোন কোন ঠাইত বাস কৰে উত্তৰ মধ্য আৰু পূব এছিয়া আৰু দক্ষিণ পূব এছিয়াত মংগোলীয় গোষ্ঠীৰ লোকসকল বাস কৰে নেক্সট কুৱেশ্যনটো হৈছে কোনসকল লোক মংগোলীয় গোষ্ঠীৰ অন্তৰ্গত উত্তৰ চীনা জাপানী কোৰিয়া ব্ৰহ্মদেশীয় থাই ভিয়েটনামী খমেৰ মালয় আদি লোকসকল মংগোলীয় গোষ্ঠীৰ অন্তৰ্গত নেক্সট কুৱেশ্যন মংগোলীয় গোষ্ঠীৰ লোকসকলৰ দেহৰ আৰু চুলিৰ বৰণ কেনেকুৱা উত্তৰ মংগোলীয় গোষ্ঠীৰ লোকসকলৰ দেহৰ ছাল প্ৰধানকৈ হালধীয়া বৰণৰ চকুবোৰ সৰু আৰু চুলিবোৰ পোন বা থিয় নেক্সট কুৱেশ্যন অসমৰ কোনসকল লোক মংগোলীয় গোষ্ঠীৰ উত্তৰ অসমৰ বেছিভাগ জনজাতি যেনে বড়ো কাৰ্বি মিচিং গাৰো ৰাভা আদি মূলতঃ মংগোলীয় গোষ্ঠীৰ নেক্সট কুৱেশ্যনটো হৈছে পৃথিৱীৰ প্ৰাচীনতম ধৰ্ম কি উত্তৰ পৃথিৱীৰ প্ৰাচীনতম ধৰ্ম হৈছে হিন্দু নেক্সট কুৱেশ্যনটো হৈছে হিন্দু ধৰ্মৰ মূল গ্ৰন্থখন কি উত্তৰ বেদ নেক্সট কুৱেশ্যন খ্ৰীষ্টান ধৰ্মৰ দুটা ভাগ কি কি উত্তৰ খ্ৰীষ্টান ধৰ্মৰ দুটা ভাগ হৈছে ৰোমান কেথলিক আৰু প্ৰটেষ্টাণ্ট
Next question to Hose Bissor Mut Kiman Hotankolu Christan Dharma Volumbi Utor Mut Jonahonker Pry Ectitianko Luke Christan Dharma Volumbi Next question Christan Dharmor Mul Grontokon Ki Utor Bible Next question to Hose Islam Dharma Volumbi Lukor Dutta Prodhan Bhak Kiki Utor Sia Aru Sunni Next question Islam dharmor mul granthokon ki? Uttar Quran. Next question. Bodha dharmor pradhan bhag duta ki ki? Uttar Hinayon aru Mohayon. Next question to hoise. Prithibir mut kiman hotankho bodha dharmi? Uttar Pray soy hotankho bodha dharmi. Next question. Bodha dharmor mul granthokon ki? Uttar Tripitaka. Next question to Hose Duhezar Egborkor Lukopiol Onuhori Dekor Mut Zonohunker Kiman Hotanko Hindu Dharmabolombi Uttar Ekahidohomi Sari Hotanko Hindu Dharmabolombi Next question to Hose Bodho Dharmabolombi Luke Hokol Prithibir Kun Onkot Bakore Uttar Sikkim Arunachal Pradeshor Poshimangkho Poshimbongor Uttoronkho Aru Biharor Uttoronkho Next question to Hose Okomor Mut Jonohonkar Kiman Hotanko Manu Hindu Uttar Sokosti Dohomik No Hotanko Next question to Hose Okomor Mut Jonohonkar Kiman Hotanko Manu Islam Uttar Tris Dohomik No Hotanko Manu Islam Next question Okomor Mut Jonohonkar Kiman Hotanko Manu Christian Dharmabolombi Uttar Tini Dohomik Hat Hotanko, Christian Dharmabolombi. Next question to Hose Prithibit Manohor Sristi Ketia Huisil Uttar Pas Soilak Bosor Purbe Prithibit Manohor Sristi Huisil Next question to Hose Jonohunkia Hisape Prithibir Brihottom Dormio Gustito Ki Uttar Christian Dharmo Next question to Hose Manohor Sristi Protome Kun Mohadehot Huisil Uttar Africa Mohadehot Manohor Sristi Protome Hoisil. Aji video to ekebare last question to Hose Sindhekhor Lukhokol Kun Manob Gustir Ontorgot. Uttar Hobo Mongolio Manob Gustir Ontorgot. Satra Satri Hokol Aji video to Asil Imane A video to Ruporu Tumaloke Jodi Onno Pathomohor Question Answer Homo Bisarisa Tente Comment Boxot Comment Kori Janaba. আৰু যদি ভিডিওটো ভাল পালা তেন্তে ভিডিওটো লাইক কৰিবা কমেন্ট কৰিবা শেয়ার কৰিবা আৰু লগতে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ